আজি শাওন মাহৰ তৃতীয়টো সোমবাৰেও মহামৃত্যুঞ্জয় মন্দিৰত বহুতো লোকৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে। দেখিছে নগাঁও জিলা যি অৱস্থিত মহামৃত্যুঞ্জয় মন্দিৰত যথেষ্ট ভক্তৰ সমাগম হোৱা দেখিবলৈ পোৱা গৈছে। আজি তৃতীয়টো আজি সোমবাৰটো যথেষ্ট মানুহ ইয়াত দেখিবলৈ পোৱা গৈছে। যেনিয়ে চোৱা যায় কেৱল মানুহ আৰু মানুহ দেখিব। আজি ভক্তৰ লালি নিচিকা সুত বুলি ক'ব লাগিব। আমি মন্দিৰ ভাগৰ ভিতৰ ভাগলৈ সোমাই যাবলৈ চেষ্টা কৰিম। আমি এই মুহূৰ্তত মন্দিৰ ভাগৰ ভিতৰ ভাগলৈ গৈ সম্পূৰ্ণ দৃশ্য আপোনালোকক দেখুৱাই আছোঁ। আমি এই মুহূৰ্তত ভিতৰ ভাগৰ দৃশ্য আপোনালোকক দেখুৱাইছোঁ। দেখিবলৈ পাইছে ভক্তৰ লাইন চিকাখন দেখিবলৈ পোৱা গৈছে। দেখিছে ৰাস্তালৈকে ভক্তৰ কোট বুলি ক'ব লাগিব। বহু সময় ধৰি তেওঁলোক ৰৈ আছে। আমি তেওঁলোকৰ পৰা জানিব পাৰিছোঁ কিমান সময় ধৰি তেওঁলোক ৰৈ আছে। দেখিছে দুঘণ্টা ধৰি ৰৈ থাকিবলগীয়া হৈছে। ৰাতিপুৱাৰ পৰা বহু লোক ইয়াত দেখিবলৈ পোৱা গৈছে। কিন্তু যেনিয়ে চোৱা যায় কেৱল মানুহ আৰু মানুহে দেখিব। বহু সংখ্যক লোকে আহি ইয়াত ভিৰ কৰা দেখিবলৈ পোৱা গৈছে। দেখিছে কেৱল ভক্তসকল আহিছে। ভক্তসকলে ইয়াত সেৱা পাতাৰ লগতে ধূপ ধূনা নৈবদ্য দি সেৱাও আগবঢ়াইছে। লগতে তেওঁলোকে বহুত দূৰ দূৰৰ পৰা ইয়াৰ লোক অহা দেখিবলৈ পোৱা গৈছে। আমি দেখুৱাই আছোঁ সম্পূৰ্ণ দৃশ্য। আমি সম্পূৰ্ণ দৃশ্য আপোনালোকক এই মুহূৰ্তত আকৌ পুনৰ দেখুৱাবলৈ চেষ্টা কৰিছোঁ। গম পাইছে বহু লোক দূৰ দূৰৰ পৰা আহিছে, গুৱাহাটীৰ পৰা আহিছে বুলি কৈছে। তেওঁলোকৰ বোৱাই ঘৰৰ পৰা ওলাইছে। বহু সময় লাইনত খাৰা হৈ আছে। তেওঁলোকে এতিয়াও ভিতৰলৈ যাবলৈ সুবিধা পোৱা নাই। বহুতো ভিৰ দেখিবলৈ পোৱা গৈছে। দেখিবলৈ পোৱা গৈছে সকলোৱে সেৱা কৰি বাহিৰত ওলাই আহিছে। বহুতো এতিয়া ৰাখিবলৈ বাকী আছে। অকণমান বহুতে সেৱা কৰিব আহি বিচাৰিব। তেওঁলোকৰ মনোকামনা যি আছে পূৰণ চেষ্টা কৰিবলৈ আহি বিচাৰিব। তেনেধৰণে আজি দেখিবলৈ পোৱা গৈছে তৃতীয়টো সোমবাৰে ভক্তৰ ইয়াত বহুতো লোক আহি পেলাই তেওঁলোকে যি কামনা আছে কামনাৰ কাৰণে